হস্পিটেলৰ ভিতৰত প্ৰশ্ন কৰি আমি আপোনাক ডাউট কৰিছো বুলি জিতেন্দ্ৰ বৰুৱা ডাঙৰীয়াক দেখুৱাব বিচৰা নাই মাত্ৰ কেইটামান প্ৰশ্ন আছে যদি বেয়া নাপায় ইয়াতে সুধিম তোমাৰ বেয়া পোৱা নোপোৱাক লৈ মই ভবা নাই অজানিতে হৈ গ'ল মই তেনেকুৱা কৰিব নালাগিছিল কিন্তু এই কথাটোত আপুনি ইমান চিন্তিত হৈ পৰিছে কিয় আপুনি ভালহে পাব লাগে ৰাজবোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত